নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। এটা ভাল খবৰ, যিসমূহে আসাম পুলিচৰ এছ আইৰ পৰীক্ষা দিছিল তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহিছে, কাৰণ এছ আইৰ ৰিজাল্টসমূহ আউট হৈছে ইতিমধ্যে। আৰু আপোনালোকে 16 ফেব্ৰুৱাৰী 2021 তাৰিখে অৰ্থাৎ আজিৰ দিনটোত এই ৰিজাল্টসমূহ আউট হৈছে। যদিহে আপোনালোকে এই মাহৰ 3 তাৰিখৰ পৰা যি অনুষ্ঠিত হৈছিল 8-9 তাৰিখলৈ এছ আইৰ যি ফিজিকেল টেষ্ট অনুষ্ঠিত হৈছিল আৰু যি কম্পিটিটিভ টেষ্ট অনুষ্ঠিত হৈছিল, তাত যদি আপোনালোকে এপিয়াৰ হৈছিল তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ভাল খবৰ, কিয়নো বহুত ল'ৰা ছোৱালীৰ আজি সপোন বাস্তৱত পৰিণত হৈছে কাৰণ এছ আইৰ ৰিজাল্টসমূহ আউট হৈছে। আমি এই ভিডিঅ'ত কিদৰে এছ আইৰ ৰিজাল্টসমূহ আপোনালোকে চাব বা কিমানলৈ কাট অফ গৈছিল, যদি অফিচিয়েলভাৱে কিবা দিছে আমি তাকে চাবলৈ চেষ্টা কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম অংকুৰ, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায় নিজৰ ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এছ আইৰ পৰীক্ষাসমূহৰ ৰিজাল্ট অতি শীঘ্ৰে আউট হৈছে বুলি ক'ব পাৰি, কাৰণ প্ৰায় 8-9 তাৰিখলৈকে ইয়াৰ পৰীক্ষা চলি আছিল আৰু সেই পৰ্যায়ত আজি 16 তাৰিখ অৰ্থাৎ 8-9 দিনৰ ভিতৰতে ইয়াৰ ৰিজাল্টসমূহ আউট হৈছে আৰু বহুতৰ আজি সৌভাগ্যৱান বুলি ক'ব লাগিব যিসমূহে চাকৰি লাভ কৰিছে। সকলোকে অল দ্য বেষ্ট দিলোঁ আপোনালোকক আপোনালোকৰ চাকৰিটোৰ কাৰণে। আগন্তক যি চাকৰি আপোনালোকে সকলোমে পালন কৰক, বলক ৰিজাল্টসমূহ চাই লওঁ কিদৰে আপোনালোকে চাব পাৰিব। ইয়াৰ কাৰণে আপোনালোকে যিকোনো এটা ৱেব ব্ৰাউজাৰত গৈ চাৰ্চ কৰিব SLPRB আসাম অৰ্থাৎ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড অসম, আৰু ইয়াত আপোনালোকে প্ৰথম যিটো লিংক পাব SLPRBAssam.in, তাত আপোনালোকে ক্লিক কৰিব পাৰে আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে কিছু ডিটেইলছ ইয়াত দেখা পাব। চ' আপোনালোকে প্ৰথম যিটো থাৰ্ড অপশ্যন আছে, চ' 15/2/2021 অৰ্থাৎ যোৱাকালি এইটো আপডেট হৈছিল আৰু ইয়াত আপোনালোকৰ মেৰিট লিষ্টখন দিয়া হৈছে। ক্ষমা কৰিব, কিছু ফ্লিপকাৰ্টৰ মেছেজ আহিছিল। চ' ইয়াত আমি কি দেখা পাম, আমি প্ৰথম দেখা পাইছোঁ 3 নম্বৰ অপশ্যনটোত যিটো দিছে ফাইনেল ছিলেকশ্যন লিষ্ট ইন অৰ্ডাৰ অফ মেৰিট কেটেগৰি ৱাইজ টু কানেক্টেড উইথ দ্য ৰিক্ৰুইটমেণ্ট অফ 597 পোষ্ট অফ SIUB ইন আসাম পুলিচ পাৰ্চিউন এডভাৰটাইজমেণ্ট ডেট 11/4/2018 এণ্ড দুটা ডেটত অৰ্থাৎ 3টা ডেটত এই যিটো এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছিল। চ' এডভাৰটাইজমেণ্ট দিছে, চ' আমি মেৰিট লিষ্টখন যদি চাব বিচাৰিছোঁ মেইল আৰু ফিমেল বেলেগ বেলেগকৈ দিছে। চ' মই প্ৰথম ফিমেল কেটেগৰী ক্লিক কৰি ৰখাই দিছোঁ। চ' ফিমেলত আপোনালোকে ক্লিক কৰালে আপোনালোকৰ এইদৰে এখন ফিমেল লিষ্ট ডাউনলোড হ'ব আৰু মেইল এখন আপোনালোকৰ ফিমেল লিষ্টখন ডাউনলোড হৈছে আপোনালোকে দেখা পাইছে। চ' ঠিক সেইদৰে মেইল লিষ্টখনো চাব পাৰিব, কিছু সময় আপোনালোকক দৰকাৰ হ'ব, ব্লেক স্ক্ৰীণ আপোনালোকে দেখা পাইছে কাৰণ ডাউনলোড হৈ আছিল। চ' ইয়াত আপোনালোকে এইদৰে দেখা পাইছে আপোনালোকৰ যিসমূহ কেণ্ডিডেটে পাছ কৰিছে তেওঁলোকৰ ৰোল নাম্বাৰ আৰু তেওঁলোকৰ নামসমূহ উল্লেখ কৰি দিয়া হৈছে আৰু এটা ইয়াত কথা লিখি দিয়া হৈছে যে মানে কোন কোন এডভাৰটাইজমেণ্ট নম্বৰ সেইখিনি ডেটৰ লিখি ডেটখিনি দি দিয়া হৈছে আৰু এইদৰে আপোনালোকে কিমান সংখ্যক কেণ্ডিডেটে এই চাকৰি লাভ কৰিছে তেওঁৰ ছিৰিয়েল নম্বৰ ৱাইজ আছে। চ' টোটেল 10টা পেজ আছে ছোৱালীৰ কাৰণে, চ' আপোনালোকে 10টা পেজ চাব পাৰে। মই আপোনালোকক গোটেই নামখিনি দেখুৱা নাই, আপোনালোকে যদিহে মহিলা কেটেগৰীত পৰে আপোনালোকে নিশ্চয় ভালদৰে আপোনালোকৰ নামটো আছে ইয়াত চাৰ্চ কৰি চাব যদিহে চাইছে। আৰু যিসকলে চাকৰি লাভ কৰিছে তেওঁলোকক আমাৰ জব মেল আসাম পৰিয়ালৰ ফালৰ পৰা শুভকামনা জ্ঞাপন কৰিলোঁ। চ' আপোনালোকে এইদৰে চাই ল'ব, ঠিক সেইদৰে মেইল কেটেগৰীখিনিও আপোনালোকে চাব পাৰিব। ঠিক সেইদৰে আপোনালোকে মেইল কেটেগৰীখিনিও চাৰ্চ কৰি চাব পাৰে। আপোনালোকৰ সকলো চাকৰি প্ৰাৰ যি লাভ কৰে তেওঁলোকলৈ শুভকামনা জ্ঞাপন কৰি আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ, জয় অসম।